হেল্ল' বন্ধুসকল, আকৌ বহুত দিন পিছত নতুন ভিডিঅ'লৈ স্বাগতম জনাইছো। আজি ভিডিঅ'টোৰ উদ্দেশ্য মানে কি, মানে মোবাইলৰ পৰা মানে পইচা কেনেকৈ কমাব পাৰিব। মানে ভিডমেটৰ পৰা আপোনাৰ যিটো এপছৰ পৰা, ইউটিউবৰ পৰা বা যিকোনো এপছ, যিকোনো ভিডিঅ' এটা ডাউনলোড কৰিব পাৰে, যিটোৰ নাম হ'ল ভিডমেট। তাৰ পৰা আপোনালোকে কমাব পাৰিব পইচা। এইটো আপুনি কেনেকৈ কমাব পাৰিব, আপোনালোকক ইয়াত মানে স্ক্ৰীনশ্বট চাওক। এইটো হ'ল মোৰ মানে পইচা। এইটো ইমান বেছি কমাব পৰা নাই। ইয়াত মানে কি তলত চাওক, এটা টেক্স আছে। এই টেক্স মানে আপোনালোকে ভিডিঅ'বোৰ ইয়াৰ পৰা ডাউনলোড কৰিব, ভিডিঅ' ডাউনলোড কৰিলেও টকা পাব, এপছ ডাউনলোড কৰিলেও টকা পাব। তেনেহ'লে কেনেকৈ কমাব পাৰি টকা, তেনেহ'লে ভিডিঅ'টো আৰম্ভ কৰো। আৰম্ভ কৰাৰ আগতে যদি চেনেলত নতুন লাগে চেনেলটো সাবস্ক্ৰাইব কৰক, আৰু ভিডিঅ'টো যদি ভাল লাগি থাকে তেনেহ'লে এখন লাইক কৰি দিয়ক। আহি পালো মোবাইল স্ক্ৰীনত। এতিয়া মই তেনেহ'লে সেইখন এপছ অপেন কৰি লওঁ। এপছটোৰ নাম হ'ল VidMate Cash। আপোনালোকক আগতে কৈছো, ইয়াত মানে ক্লিক কৰক। ক্লিক কৰিব, ডাউনলোড কৰি ল'ব। আগতে মই ডেছক্ৰিপশ্যনত লিংকটো দি দিছো, তাৰ পৰা চাই ল'ব, তাৰ পৰা ডাউনলোড কৰি ল'ব। ইয়াৰ পিছত চাওক, মোৰ অলৰেডি 13 টকা হৈ আছে। চাওক 13 টকা। চাওক ইয়াত 13 টকা 26 পইচা হৈ আছে। ইয়াৰ পৰা আপুনি উইথড্ৰ কৰিব পাৰিব একেবাৰে ডাইৰেক্টলি বেংকত। আৰু পইচা কেনেকৈ কমাব, ইয়াত আৰ্ণ কেছ আছে। ইয়াৰ পৰা আপুনি যদি ইয়াত কিবা ছফ্টৱেৰ দি আছে, ইয়াৰ পৰা ডাউনলোড কৰি আপুনি লগ ইন কৰি চাইন আপ কৰে, তাৰ পৰা আপুনি পইচা পাব। আকৌ যদি আপুনি ভিডিঅ' চায়, ইয়াৰ পৰা যদি আপুনি ভিডিঅ' চায় তেনেহ'লে পইচা পাব। 10,000 কইনত হ'ল 1 টকা। কইনটো কমাবলৈ ইমান টাইম নালাগে, মাত্ৰ মানুহৰ বেলেগৰ ভিডিঅ' চাব আৰু পইচা কমাব পাৰিব। তেনেহ'লে অলপ মানে কেইটা মানে কেইপইচামান কমাই আপোনাৰ লাইভ দেখাই দিওঁ। মই এইখন ভিডিঅ' প্লে কৰি দিলো। চাওক ভিডিঅ'টো চলি আছে। মই এনে চংটো নিদিওঁ, কপিৰাইট ক্লাইম আহিব যদি চংটো দিওঁ। এনেকৈ চলিয়ে থাকিব। আৰু ইয়াত চাওক, ইয়াত আপুনি দেখিবলৈ পাইছে যে এটা মানে ষ্টাৰৰ মাজত কিবা, ইয়াত মানে ব্লু কালাৰৰ, য়েলো কালাৰৰ এটা মানে চাৰিওফালে ঘূৰি আছে আৰু ফুল হৈ আছে। ইয়াৰ পৰা আপুনি মানে পইচা জমা হৈ আছে। যিমান ভিডিঅ' চাব, 20 মিনিট চাব 1000 কইন পাব, 30 মিনিট চাব 15, তেনে আধা পাব। ইয়াত কিছুমানে কইন বাঢ়িল, 26 হ'ল। থেংক ইউ ভিডিঅ'টো চোৱাৰ বাবে। কেনেকুৱা লাগিল, ভাল লাগিলে লাইকটো কৰিবই, অৱশ্যই কৰিব। থেংক ইউ।